নমস্কাৰ বন্ধুবান্ধীসকল, নাইন হেল্থ কেয়াৰ টিপছ আছামী চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনাৰ বিষয় হৈছে ইউৰিক এচিড ঘৰুৱা বনৌষধে কেনেকৈ নিয়ন্ত্ৰণ ৰাখিব পাৰি। আমাৰ দেহৰ ব্লাডত ইউৰিক এচিড অধিক বাঢ়ি যোৱাৰ ফলত ভৰি আৰু হাতৰ গাঁঠিবিলাক বিষ হয় আৰু ফুলি যায়, ভৰিৰ তলুৱাবিলাক জ্বলা পোৰা কৰে আৰু বহুতো সমস্যা আমাৰ দেহত দেখা দিয়ে। পিউৰিনযুক্ত খাদ্য নিয়মিত খোৱাৰ ফলত আমাৰ ব্লাডত ইউৰিক এচিড বাঢ়ি যায় আৰু কিডনীয়ে ফিল্টাৰ কৰি ইউৰিক এচিড পেচাবৰ দ্বাৰা বাহিৰ কৰি দিয়ে। দৈনন্দিন জীৱনত আমি যিবিলাক খাদ্য খাওঁ সেই খাদ্যবিলাক সম্পূৰ্ণৰূপে হজম নোহোৱাৰ ফলত ইউৰিক এচিড আৰু বহুতো গেছৰ উৎপত্তি হয়। আমাৰ দেহত ইউৰিক এচিড বাঢ়ি যোৱা এইটো আপোনাৰ মেইন কাৰণ বুলি ক'ব পাৰি। আমাৰ দেহত ইউৰিক এচিড কিমান পৰিমাণে থাকিব লাগে জানো আহক। পুৰুষৰ ক্ষেত্ৰত প্ৰতি লিটাৰ ব্লাডত 7 মিলিগ্ৰাম, মহিলাৰ ক্ষেত্ৰত 6 মিলিগ্ৰাম থাকিব লাগে। অভাৰৱেট আৰু কম পানী খোৱাৰ ফলত ইউৰিক এচিড আপোনাৰ দেহত বাঢ়িব পাৰে। কিডনীৰ সমস্যা আৰু বংশগত কাৰণতো ইউৰিক এচিড আপোনাৰ দেহত বাঢ়িব পাৰে। অতিৰিক্ত এলোপেথিক টেবলেট খোৱা, চাহ, কফি, ক'ল্ড ড্ৰিংকছ আদি ব্যৱহাৰ কৰাৰ ফলতো আপোনাৰ দেহত ইউৰিক এচিড বাঢ়িব পাৰে। পৰিশ্ৰম নকৰা আৰু অতিৰিক্ত মদ্যপান কৰা, মাছ মাংস, অতিৰিক্ত প্ৰটিনযুক্ত খাদ্য নিয়মিত খোৱাৰ ফলত ইউৰিক এচিড আপোনাৰ দেহত বাঢ়িব পাৰে। বিলাহী, গাজৰ, ৰঙালাও, দাইল, মাহজাতীয় খাদ্য আৰু ৰঙা ৰঙৰ চব্জি খালেও অতিমাত্ৰা আপোনাৰ ইউৰিক এচিড বাঢ়িব পাৰে। মাংসৰ ক্ষেত্ৰত আপোনাৰ হাঁহ, পাৰ, খাহী মাংস আদি অতিৰিক্ত খালেও আপোনাৰ ইউৰিক এচিড বাঢ়িব পাৰে। ইউৰিক এচিড টাইমতে আপুনি ট্ৰিটমেণ্ট নকৰিলে বহুতো সমস্যা আপোনাৰ দেহত দেখা দিব পাৰে। ইউৰিক এচিড ঘৰুৱা বনৌষধে কেনেকৈ নিয়ন্ত্ৰণত ৰাখিব পাৰি জানো আহক। অমলতা বুঢ়াঙলিটোৰ সমান লৈ থেতেলিয়াই 1 গিলাচ পানী ৰাতি তিয়াই থ'ব আৰু ৰাতিপুৱা সেই পানীখিনি খাব, কিন্তু বাৰিষা সেই পানী গৰম কৰি খাব। এনেকৈ 1 মাহ খাই টেষ্ট এটা কৰি চাব, কিন্তু ই 3 মাহ খাব লাগিব। এই অমলতা যদি আপুনি চিনি পোৱা নাই, আপুনি মোৰ চেনেলত গৈ অমলতাৰ বিষয়ে ভিডিঅ' দিয়া আছে, চাই ল'ব পাৰিব। তামৰ পাত্ৰ পানী খালেও ইউৰিক এচিড নিয়ন্ত্ৰণত থাকে। তামৰ পাত্ৰ পানী আপুনি তামৰ পাত্ৰত 8 ঘণ্টা পানী তিয়াই খাব, ই 3 মাহ একেৰাহে ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আপোনাৰ 1 মাহ গেপছ কৰিব লাগিব, গেপছ কৰাৰ পিছতে আকৌ তামৰ পাত্ৰ পানী খাব পাৰিব। তিল তেল আপোনাৰ বিষ হোৱা ঠাইত মালিচ কৰিলেও আপুনি সুফল পাব। আৰু এটা হৈছে ভাত খোৱাৰ 1.5 ঘণ্টাৰ পিছত আপুনি পানী খাব লাগে। পানী কিমান খাব জানি লওঁ আহক। আপোনাৰ ৱেট যদি 20 কেজি হয় 1 লিটাৰ খাব, 60 কেজি হ'লে 3 লিটাৰ খাব। পানী আপুনি চাহ খোৱাৰ নিচিনাকৈ চিপচিপকৈ খাব লাগিব। এইকেইটা নিয়ম আপুনি যদি মানি চলে ইউৰিক এচিড আপোনাৰ নিয়ন্ত্ৰণত থাকিব। আপোনাৰ হাইট অনুসৰি ৱেট কিমান হোৱা উচিত ইয়াৰ বিষয়ে মোৰ চেনেলত ভিডিঅ' দিয়া আছে, আপুনি চাব পাৰিব। শেষত আপোনালোকলৈ অনুৰোধ, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আজিলৈ ইমানে, ধন্যবাদ।